আজি ৰাতিপুৱা ভিডিঅ'টো আৰম্ভ কৰি দিলোঁ। এয়া হাজবেণ্ডে ডিউটি জেগাৰ পৰা আনিছিলে হেণ্ডুৰিয়াম, তাকে সৰু সৰুকৈ কাটি আটাইকেইটাই খাই ডিব্ৰুগড়লৈ বুলি যাত্ৰাটো আৰম্ভ কৰি দিলোঁ। আৰু এয়া চাওক, বাইপাছ বনি আছে, ফ'ৰ লেন বনিব ডিব্ৰুগড়ৰ বাইপাছ। আৰু বহুতখিনি কাম হ'লে যেনিবা, আৰু বহুতখিনি বাকীও আছেগৈ, তাকে লাহে লাহে বনি থাকিব আৰু। আৰু আমি পালোহি এইচএম ৰিজৰ্ট। প্ৰথম সোমাই এটা ইমান ধুনীয়া দৃশ্য, মনোমোহা, আকৌ নহয়, বহুত দেৰিলৈকে মই অকৰা লাগি চায়ে থাকিলোঁ। অসমতো ইমান ধুনীয়াকৈ এখন ৰিজৰ্ট খুলিছে, আপোনালোকে যদি পাৰে এবাৰ আহিব। আৰু আশা কৰিছোঁ ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাব, বহুত বেছি দীঘলীয়া ভিডিঅ' দিয়া নাই মই, 5-6 মিনিটৰ ভিডিঅ'টো হ'ব, চাব আপোনালোকে। এভৰিওৱান, কি খবৰ? পোনপ্ৰথমে আপোনালোকে সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। আজি আছোঁ আমি এইচএম ৰিজৰ্টত ডিব্ৰুগড়। বহুতৰ মুখত শুনি আছিলোঁ, এইকেইদিন পূৰা ভাইৰেল হৈ আছে, ভিডিঅ' চাই আছিলোঁ, ভাবিলোঁ যিহেতু হস্পিটেললৈ আহিছোঁ এপাক সোমাই যাওঁ বুলি। কিন্তু মেৰামেটিকৰ কাম চলি আছে, সেইটো কাৰণে আমি বৰ ৰাতিপুৱাই আহিলোঁ, তেনেকৈ খোৱা বোৱা নহ'বই চাগে। এতিয়া আপোনালোকক অলপ দৃশ্য দেখাম, যেতিয়া কমপ্লিট হ'ব আপোনালোকক নতুন ভিডিঅ' এটা আকৌ লগ পাম। আৰু বৰ্তমানলৈকে এণ্ট্ৰি ফিজ নাই লোৱা যেনিবা, পাছলৈ লয় যদিও নাজানো, যিহেতু বনাই আছে ৰিজৰ্টখন। ইমান ডাঙৰ এৰিয়া আৰু ইমান ধুনীয়া লাগিছে, অলপ অলপ চিপচি বৰষুণ দিছে, লগতো বতাহো মাৰি আছে, বহুত ভাল লাগিছে। পাৰিলে আপোনালোকে এবাৰ আহি যাব। এৰিয়া চব মাজৰ পৰা ওলাই আহি এনেকুৱা ঠাই এখন পালে মনটো বহুত বেছি ভাল লাগে। মই ভাবোঁ চহৰতকৈ গাঁৱৰ সৌন্দৰ্যতা বহুত বেছি, হয়তো প্ৰাকৃতিকভাৱেও হওক লাগে, মানৱ সৃষ্টিৰভাৱেই। এয়া চাওকচোন, বগা বগা টাববোৰ ইমান ধুনীয়াকৈ দি দিছে। আমি ঘৰত লেতেৰা হ'ব বুলি বা বৰষুণৰ চিটিকণি পৰিব বুলিয়ে নিদিওঁ, কিন্তু এই বগা টাবকেইটা ইমান এটা সৌন্দৰ্য গঢ়ি তুলিছে নহয়, সঁচাকৈ মনোমোহা, চাবলগীয়া। আৰু এয়া চাওক, আচলতে ইয়াত খোৱা বোৱা কৰিব পাৰি, কিন্তু আমাৰ এই ৰাতিপুৱা 8টা বজাতে পালোহি যিহেতু ডিব্ৰুগড়, সেইটো কাৰণে অলপ প্ৰব্লেম হ'ল। আৰু এয়া চাওক, সৰু সৰু ল'ৰা ছোৱালী, কণ কণ ল'ৰা ছোৱালী সন্ধিয়াৰ সময়ত খেলিবলৈ আহে। এই মৰ্ণিঙতে আহিছোঁ যিহেতু, সেইটো কাৰণে ইমান মানুহ নাই, আৰু এয়া কাম চলি আছে কিছুমান জেগাই জেগাই, বহুত বেছি ডাঙৰ এৰিয়া। এয়া চাওক, সন্মুখত এখন আছে, এইখনো এখন, আমি সোমাবলৈ তেনেকৈ ইমান নোৱাৰিলোঁ। ভাবিছিলোঁ এবাৰ টেষ্ট কৰি চাম ইয়াৰ খানা কেনেকুৱা হয়নো, কিন্তু নোৱাৰিলোঁ। বহু আমি যেতিয়া আহিছিলোঁ, মানে ৰিজৰ্টখন যেতিয়া পাইছিলোঁগৈ, তেতিয়া তাৰ মানে শ্ৰমিকসকল আহিছিলেহে, কামত ধৰিছিলে, সেইটো কাৰণে। আৰু ছাইডৰ ইয়াত হয়তো ব'টিং ব্যৱস্থা কৰি দিব নেকি লাহে লাহে। ইমান ধুনীয়া এটা পুখুৰী, বেক ছাইডেও আছে বহুত দীঘলীয়া পুখুৰী। এয়া বুদ্ধদেৱৰ মূৰ্তি, এইখিনি ঠাইতে চবেই বহি বহি ফটো মাৰে, আৰু ময়ো তেনেকৈ ধুনীয়াকৈ দুকপিমান ফটো মাৰি ল'লোঁ, আপোনালোকে চাব পাৰিব এবিধ, প্ৰণৱী গগৈ বুলি দিয়া আছে। ৰিজৰ্টখন হৈ লওক, ইয়াত খানা টেষ্ট কৰিবলৈ নিশ্চয় আহিম, যিহেতু ডিব্ৰুগড় অহা যোৱা হৈ আছে মোৰ এইকেইদিন। আৰু ইমান বেছি পৰিপাতি, লগতে ইমান চাফ চিকুণ, আৰু বহুত বেছি ভাল লাগিলে আহি। খনৰ পৰা ওলাই আহিলোঁ আৰু এয়া সন্মুখতে ব্ৰহ্মপুত্ৰখন, কিনাৰতে মথাউৰিটো, আৰু তালৈকো এপাক গৈ চালোঁ। এয়া মাছমৰীয়াই মাছ মৰি আছে, বাৰিষাৰ বতৰ, পানীৰে পূৰা উপচি পৰিছে, যিহেতু ন পানী ফুটিছে, মাছৰো উজান বাঢ়িছে। আৰু বহুত দেৰি মই এনেকৈ চিপছ খাই খাই ঘৰকেইটালৈ ভাবি ভাবি বহুত দুখো লাগিছে, যিহেতু পানী সোমাওঁ সোমাওঁ হৈছে, কিনো কৰিব, উপায়টো নাই, তেনেকৈয়ে জীৱন নিৰ্বাহ কৰি আছে তাহাঁতি। আৰু তাতো বহুত বেছি দেৰি নাথাকিলোঁ, তাৰ পৰা ওলাই আহিলোঁ। অলপ ভোকো লাগিছিলে যিহেতু ৰাতিপুৱা তেনেকৈ আমহে খাই যোৱা, আৰু তেনেকৈ একো খাই যোৱা নাই। আৰু আহিলোঁ আমি, চিধাই আহি দিলোঁ আমি বন্ধু ধাবালৈ, আৰু যিহেতু ডিব্ৰুগড় গ'লে তাত আমি প্ৰায় ভাত খোৱা হয়, বহুত বেছি খানা ভাল হয়, সেইটো কাৰণে কিছুমানে বেয়া পাবও পাৰে গাহৰি মাংস আৰু টোপোলা ভাত, কিন্তু আমাৰ দুটাৰ বহুত বেছি প্ৰিয় খাদ্য টোপোলা ভাত আৰু গাহৰি মাংস। লগতে ইমান ধুনীয়াকৈ থালিখন সজাই দিয়ে তাহাঁতি, বইলো দিয়ে, কেইবাজাতো চাটনি লগতে ভাজি দাইল ধুনীয়াকৈ সজাই দিয়ে। আমি এতিয়া খাই লওঁ দেই, তাৰপিছত লগ পাই আছোঁ আপোনালোকক। ধুনীয়াকৈ খাই ল'লোঁ গাহৰি আৰু টোপোলাৰ ভাতে সৈতে, আৰু এতিয়া তামোলখন খাই গৈ থাকোঁ। আজি ভিডিঅ'টো চাই কেনেকুৱা পালে প্লিজ কমেণ্ট কৰি জনাব। নেক্সট ভিডিঅ'ত পুনৰ লগ পাই আছোঁ। বহুত বেছি দীঘলীয়া নহয় ভিডিঅ'টো, মাত্ৰ 5 মিনিটমানৰ হ'ব। আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ। নেক্সট ভিডিঅ' যদি পাৰোঁ ষ্টুডিঅ' যাবলৈ চেষ্টা কৰিম, আৰু তাৰপৰাই আপোনালোকক ব্লগটো